মডাৰেট ইয়াৰ আইডিটো মডাৰেট ডাউন চিণ্ড্ৰম আৰু ইহঁতক আমি কালাৰ কনচেপ্টৰ কাৰণে আমি কি কৰিছোঁ এই কালাৰবোৰ শিকোৱাৰ কাৰণে বজাৰৰ পৰা আমি এই তাজপাতটো কিনিছোঁ তাজপাতত এতিয়া যেনেকৈ ৰেড আৰু ব্লেক এই দুটা কালাৰ আছে আমি প্ৰথমতে দুটা কালাৰ লৈ ইহঁতক কালাৰ কনচেপ্টৰ বিষয়ে আমি শিকাইছোঁ আমি এনেকুৱাকৈ তাজপাতবোৰ আনিলে ইহঁতক শিকোৱাৰ পিছত ইহঁতে নিজে এই বস্তুবোৰ কালাৰ কনচেপ্টটো বুজা হৈছে আৰু এইটো এটা সহজ পন্থা গতিকে ধুব যদি তুমি এই কালাৰবোৰ ইয়াত আনি বেলেগ বেলেগকৈ এই দুটা কালাৰ আছে নহয় এই কালাৰ দুটা তাত বাছি লোৱা যায় ব্লেক আৰু ৰেড এইটো খুব কম খৰচতে বৰ সহজ উপায় কালাৰ কনচেপ্টৰ কাৰণে দিয়া ব্লেকত দিয়া অঁ দিয়া এইটো দিয়া এইটো দিয়া এইটো ব্লেক যিটো হাতৰ পৰা সেইটো দিবা Break Free Solutions brought to you by eiLabs and Project Discovery.